हाय एवरीवान सेलिमास किचन एंड ब्लॉग्स और अनिति भिडिओ आपको स्वागत जानसो और आज मैं रातिपुवा देखाई आपनलक रातिपुवा 8টা মান बजा समय और मैं चाह खाई आसो ब्रेकफास्ट करो ब्रेकफास्ट आज आज रुटी और सर आलू भाजी ए आसा मैं ब्रेकफास्ट कर लो तार पिछत आको लग पा इतना ब्रेकफास्ट करा हो गल तार पिछत मैं अलपमान बीन काटि लैछो सब बीन खिनि मैं एनेके सरुके काटि लैछो बनाबोले दुपरिया कारणे आरु आगोले मैं बिया एखनर अकनमान देखाबोले चेष्टा करिछो आपनालके साय भाल पाबो आरु जदि भिडिओटो साय भाल पाए तेनेहले एटा लाइक करिबो कमेन्ट करिबो आरु सबस्क्राइब करि काखते थका बेल आइकनटो प्रेस करि अल करि दिबो आरु भिडिओटो चाय जदि अकमान भाल लागिछे तेनेहले एटा लाइक करिबो फाले एया होल गाजर मैं पलिथिन एकटा भरालु आरु एफाले एया बीन आनिछे ए बीन गिटा मैं एटा साफा करि साफा माने कि एखिनि नुधु आरु एनेके पलिथिनत भराइ थम आरु एफाले आनिछे एया एसा खरु आलुटो और इफाले आनिछे पालेंग और सेफाले कुकार सीटी बजि आसो माइन नक यू पिंज नला इतना मैं ये साफा कर लो सामरी लो साफा कर ललो और इतना घर तो यह सारि लो झाड़ू मारि खिनि मोर रेडी हो गल इफाले लैछो बीन इफाले कुकुम्बार आरु इफाले अकमान स्प्रिंग अनियन तो पियाजर नला आरु इफाले गाजर आरु इफाले आदा आरु अकमान केसा जुलि काटि काटि दिसु या होर होरके इखिनि आमार सालाद रेडी हो गल आरु इफाले आसे या बीन सब्जी इफाले आसे भात इफाले आसे मांख आरु आसे फुल मासर तरकारी इफाले यू आज फुल मासे तार पिछत इफाले आसे अकन टेंगा दालि आज माने आरु बहुत भेराइटीज किबा किबि एया होइसे उरही भाजा गुटी तो मैं बाकलि गुछाइ लो एनेके भाजी बनाइछो बहुत भाल लागे खाय इफाले आसे दालि एटुत केहित आज आमार आरु खाना इमाने आरु आसे पुदिना चटनि लगत पुदिना खिनि मैं कालिये पिसा खाय ভাল লাগে পুদিনা চাটনি বাহি হলে খাই ভাল লাগে এসব এটু পুদিনা চাটনি মানে কই এটা কন্টেনার এনেকে খপ মারি ভরাই থৈ দিউ এটু খাই ভাল লাগে এই ভাত পানি খাই আজই হলো আৰু আজি মই এটা বস্তু দেখাম আপোনাক স্কেপ বুকৰ এটা প্ৰজেক্টৰ কাম আৰু আমাৰ ছালে কেনে কৈছে দেখাম আপোনাক মই বেক কেমেৰা কৰি দেখাই আছো এখন হৈছে স্কেপ বুকখন আৰু इतना मैं सीतक इनके डेकोरेशन दिसे इतना निजे निजे स्माइली बनाय कलर को बना पे इतना पेस्ट कर बटरफ्लाई इनके क्या कभी ढेर आसे शेप दिसे यहाँ स्टिकार है रेडिमेड और ये तीजे हेन्डमेड या निजे हाथ बना से क्या एजोपाजोपा फादार फेमिली फादार्स फेमिली रिलेटिव्स मेम्बर इत गजोपात मानने इनके गोटे रिलेटिव्स नाम इनके लिख लगे और पार्ट पार्ट के इफाले मिल दिया और इफाले इनके क्या बना से तुम्हारे मदार्स फेमिली मेम्बर इक लिखी थी और इफाले बी फेमिली और एंट फेमिली इनसेक्ट्स जोबूर इनसेक्ट आस पुक पड़वा सभी फेमिली इनके बन रखी एक क्वीन बी एक ड्रोन बी और एक वर्कर बी
এটো বি ফেমিলি আৰু এটো এণ্ট ফেমিলি। এজনী কুইন এণ্ট হয়, এটো মেল এণ্ট হয় আৰু এটো ওয়ার্কার এণ্ট হয়। এইবিলাক সব নিজে হাতেৰে হোৱাইট পেপাৰত ড্ৰ কৰি তাৰপিছত ইয়াত পেষ্ট কৰিব লাগে। আৰু এটো হয় ৱাটাৰ হুইল, এটা এটো নাম হয় ৰাহাত। এটো আমাৰ ইণ্ডিয়া বহুত ফেমাছ হুইল হয়, ৰাহাত বুলি কয়। আৰু এইফালে আছে এইটো কি কৈ দিয়া, এইটো হয় ফিউলছৰ মানে পেট্ৰলিয়ামৰ ফৰ্মেশ্যনটো। ফৰ্মেশ্যনটো কেনেকৈ হয়, লেয়াৰছবোৰ য'ৰ পৰা আমাৰ পেট্ৰলিয়ামটো ওলায়, কেনেকৈ ওলায় ফৰ্ম হয়, কেনেকৈ পেট্ৰলিয়াম পাওঁ। মই ওচৰৰ পৰা দেখাইছোঁ, এয়া নিজে হাতেৰে ড্ৰ কৰিছে প্ৰথমতে, মানে কোনটো কি বস্তু এনেকৈ কাৰ্চিন দি সব এনেকৈ দেখাই দেখাই নামটো ছাইডত লিখি দিয়া হৈছে। এয়া আৰু হোৱাইট পেপাৰত ড্ৰ কৰি এনেকৈ পেষ্ট কৰিছে। এইখন হৈছে এনেকুৱা কালাৰিং চাৰ্ট পেপাৰৰ নিচিনা, স্কেপ বুকে কালাৰিং। আৰু আছে এয়া, এইটো এটা আৰু এয়া হয় হেল্থি হেল্ডি অল্টাৰনেটিভছ আৰু বেড। এইখিনি টেষ্টি হয় কিন্তু এইখিনি হেল্ডি ফুডছ হয়, হ'লেও মানে এইখিনি আমাৰ হেল্থৰ কাৰণে আমাৰ। আৰু এইখিনি হৈছে হেল্ডি ফুড। আমি যোনটো মানে ধৰক শাক পাচলি ফল মূল আমি যিটো পৰিমাণে ল'ব লাগে সেইখন এখন চাৰ্টৰ নিচিনা এয়া বনাই ৰাখিছে। আৰু এইফালে এটা বনাইছে হৃদযন্ত্ৰ। আৰু এইটো মানে আমি যেনেকৈ ব্ৰিথিং লওঁ, এইটো ব্ৰিথ ইন মানে আমি উশাহ লওঁ, আৰু এইটো ব্ৰিথ আউট মানে উশাহটো এৰোঁ। সেইটো এটা আমাক এইটো এটা ড্ৰ কৰি ডায়েগ্ৰাম বনাবলৈ দিছিলে, মই এনেকৈ বনাইছোঁ। এইটো মানে EVSৰ মিছে চেক কৰিব, সিহঁতক মাৰ্কছ দিয়া হ'ব এইটো এনুৱেলত। আৰু এইটো ছ'লাৰ ছিষ্টেম হয়, এইটো ছান, এইটো মাৰ্কিউৰী, এইটো ভিনাছ, এইটো আৰ্থ, এইটো মুন, এইটো মাৰ্ছ, আৰু এইবিলাক হয় এষ্ট্ৰইডছ, যোনবোৰ স্পেচবিলাকত পাথৰ চাথৰ থাকে সেইবোৰ। আৰু এইটো জুপিটাৰ, এইটো কমেট হয় এটা, এইটো এটা পাথৰ নিচিনাই ষ্টাৰৰ নিচিনা ঘূৰি ফুৰে। আৰু এইটো ছেটাৰ্ণ প্লেনেট, এইটো ইউৰেনাছ প্লেনেট, আৰু এইটো নেপচুন প্লেনেট। এই গোটেইখন হয় আমাৰ ছ'লাৰ ছিষ্টেম। আৰু এইটো পাৰে আছে এটা আইৰণ পিলাৰ, আমাক এটা ইণ্ডিয়াৰ ফেমাছ মনুমেণ্ট থাকিবলৈ দিছিল, সেইকাৰণে মই আইৰণ পিলাৰ ৰাখিছোঁ। এইটো খুব ধুনীয়া পিলাৰ হয়, এইটো পিলাৰ হয়। আৰু এইটো কুতুব মিনাৰৰ নিচিনাই, বহুত ওখ এইটো, সেইকাৰণে মই এইটো আঁকিছোঁ। ইমানখিনি মোৰ স্কেপ বুকৰ ৱৰ্ক। এই আমাৰ ছোৱালীজনী আঁকিছে দেই। আৰু মই ভাবিছোঁ ভিডিঅ'টো আগলৈ আপোনালোকে আৰু চাই থাকিব, স্কিপ নকৰিব, আৰু দেখাম কিবা কিবি। এয়া ছোৱালীয়ে পঢ়ি আছে, আৰু এয়া কিতাপ এইবিলাক হামজাই ইয়াতে, এয়া মই এটা ইয়াতে বহি পঢ়াই আছোঁ। আৰু আমি সন্ধিয়া সময়তে এয়া এখন বিয়ালৈ আহিছোঁ। এতিয়া মই ভাবিছোঁ আপোনালোকক অকণমান বিয়াখন লুকটো দেখাই দিওঁ কেনেকুৱা হৈছে। এয়া চাওক, কইনাজনীও ধুনীয়া লাগিছে সজাওঁতে, আৰু কইনাৰ লগতে বিয়াৰ লুকটো চাওক কিমান ধুনীয়া লাগিছে, বহুত ধুনীয়াকৈ সজাইছে। এয়া ডেকোৰেটবিলাক বহুত ধুনীয়াকৈ ডেকোৰেট কৰিছে। আৰু এইজনী হৈছে আমাৰ কইনাজনী। এইজনী কইনাজনী লুকটো আগলৈ দেখিব ভিডিঅ'টো।
তুমি হেৰি কৰি দিবা হোৱাটছএপত তোমালোকৰ নাম্বাৰ আছে নহয়।